প্রভাত এতিয়া হৈছে ৰাতিপুৱা 4:30টা সকলোকে নমস্কাৰ জনায় মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আজি মই আপোনালোকৰ কাৰণে অন্যটা ফিশিং ভিডিঅ লৈ আহিছো ভাবিছো ভিডিঅটো চাই সকলোৱে ভাল পাব দেৰি নকৰি আহকচোন আমি এতিয়া ভিডিঅটো মাজলৈ যাওঁ
Moya pun pahora, kato ho hajaru.